হেল্ল' ফ্ৰেণ্ডছ, ৱেলকাম এগেইন এণ্ড এগেইন টু মাই চেনেল কোৱালিটি পান লিমিটেড। আপোনালোক সকলোৱে নিজৰ নিজৰ যত্ন লৈ চেনেল লৈ থাকিব, কাৰণ মই সদায় সেইটোৱে বিচাৰোঁ। লৈ আহিছোঁ আজি আকৌ এটা আপোনালোকৰ কাৰণে ছুপাৰ এক্সাইটিং ভিডিঅ'। আমাৰ সকলোৰে কাৰণে এটা গ্ৰেট নিউজ আছে ফ্ৰেণ্ডছ। গুৱাহাটীবাসীৰ শ্ৰদ্ধাৰ নৱগ্ৰহ শ্মশানখন, নৱগ্ৰহ মুক্তিধাম নতুনকৈ বনাই আছে, ৰেন'ভেশ্যন কৰি আছে। 8.70 মানে প্ৰায় 9 কোটি টকাৰে প্ৰকাণ্ড প্ৰজেক্টটো দেখাবৰ কাৰণে মই চাওক নৱগ্ৰহ মুক্তিধামৰ সন্মুখত আছোঁ। শিলপুখুৰী বাছ ষ্টেণ্ডৰ পৰা আপোনালোকে 100 মিটাৰমান উত্তৰফালে আহিলেই শিলপুখুৰীৰ এই ফিল্ডখন পাই যাব। খুব ধুনীয়া কালী মন্দিৰ এইটো, নতুনকৈ বনোৱা, আৰু তাৰপিছতে এই ৰাস্তাটো পাই যাব। আৰু আপোনালোকে নিশ্চয় দেখা পাইছে নৱগ্ৰহ শ্মশানৰ কেম্পাছ। চাওক নৱগ্ৰহ মুক্তিধাম খুব ধুনীয়া ডিজাইনত বনোৱা হ'ব। নৱগ্ৰহ শ্মশানৰ পশ্চিম ফালৰ কেম্পাছটো আপোনালোকে দেখা পালে বাহিৰৰ পৰা। এইখন হৈছে মেইন এণ্ট্ৰি গেট। কিমান ডাঙৰ দুৱাৰ এখন বনোৱা আছে চাওক, আৰু নতুনকৈ বনোৱা হ'ব কাৰণ ৰেন'ভেশ্যন চলি আছে। আৰু এইফালে চাওক পূব ফাল, এইফালে কন্নাচললৈ যাব পাৰি। তো বলক দেৰি নকৰি আমি এতিয়া নৱগ্ৰহ শ্মশানত প্ৰৱেশ কৰোঁ। বলক নৱগ্ৰহ মুক্তিধামৰ একেবাৰে মুখ্য দুৱাৰখনৰ তলত আছোঁ। আর সচাকয় ভক্তিভাবে আহি যায় চাওক আপনাদের, আর খুব শান্তি বিরাজমান। বলকসন ভিতর যাও। তাম্মাম নির্মাণ কার্য চলি আছে চারিওফালে। আৰু নৱগ্ৰহ শ্মশানৰ গেছ চালিত শ্মশান এইখন চাওক, গেছেৰে জ্বলাব পাৰি, একেবাৰে পূবফালে আছে। চাৰিওফালে কনষ্ট্ৰাকশ্যন চলি আছে, এই সকলোবোৰ ঘৰ একেবাৰে নতুনকৈ বনোৱা হ'ব। চাওক এইটো নতুনকৈ বনোৱা পাৰ্কিং। পূবফালৰ পৰা আপোনালোকক নিৰ্মাণ কাৰ্য দেখাই মই আকৌ মেইন গেটখনৰ তলত আহি পালোঁ চাওক। এতিয়া এটা কাম কৰোঁ আহক, আপোনালোকে চাওক নিৰ্মাণ কাৰ্য একেবাৰে ওপৰলৈ যাওক, কাৰণ ওপৰত তাম্মাম কনষ্ট্ৰাকশ্যন চলি আছে। আপোনালোকে দেখা পালে বিৰাট ভাল পাব, চাৰিওফালে চলি আছে। চাওক এইবোৰ একেবাৰে নতুনকৈ বনোৱা হ'ব, আৰু আগতেও খুব ধুনীয়া আছিল, আৰু এতিয়া আৰু ধুনীয়াকৈ বনোৱা হ'ব। মোৰ আগৰ এটা আপডেট ভিডিঅ' আছে, আপোনালোকে চাব। গোটেই প্ৰজেক্টটো ইয়াতে লিখা আছে, ৰিমডেলিং অফ নৱগ্ৰহ ক্ৰিমেশ্যন গ্ৰাউণ্ড। চাওক খুব ধুনীয়াকৈ বনোৱা হ'ব, কাৰণ প্ৰায় 9 কোটি টকা বাজেটৰ প্ৰজেক্ট। একেবারে উত্তর ফালটো পাই গলো সব, কিমান কাম চলি আছে আপনাদের আচরিত হব দেখি সব, খুব ধুনিয়াকে কাম করে আছে। আর এইফালে সব মানে চারিওফালে নতুন কনস্ট্রাকশন। আর উত্তর ফালে কনস্ট্রাকশন সব, চারিওফালে নতুন নির্মাণ কার্য। একেবাৰে নতুন বাউণ্ডাৰী ৱাল বনোৱা হৈছে নৱগ্ৰহ শ্মশানৰ, ইয়াৰ পৰা ষ্টাৰ্ট হৈছে চাওক। আগৰ ফালে নতুনকৈ বনাবই, কাম চলিয়ে আছে চাওকচোন আপোনালোকে, একেবাৰে মাটি থৈ দিছে। আৰু নতুন বাউণ্ডাৰী ৱাল কালাৰ কৰিলে কিমান ধুনীয়া লাগিব, আৰু এইফালে কিমান নিৰ্মাণ কাৰ্য চলি আছে চাওক।
ডেডবডিবোৰ আহিলে কেতিয়াবা চিটাবোৰ বুকিং হৈ থাকিলে ডেডবডিবোৰ এনে ৰাখিব লগা হয়, তো যাতে বেয়া হৈ নাযায় তাৰ কাৰণে চাওক এচি ৰুম বনোৱা হ'ব। কিমান ভাল খবৰ আমাৰ সকলোৰে কাৰণে, এতিয়া আৰু মৃতৰে সেইটো বেয়া হৈ নাযায়। তো বাবুক লগ পাই ভাল লাগিল, ইহঁতে খুব কষ্ট কৰি কাম কৰি আছে। আৰু ইফালে জিৰণি চৰা বনোৱা হৈছে, বাবুৱে কৈছে চাওক আগত জিৰণি চৰা বনোৱা হৈছে। আৰু মই ডিটেইলছ কৈ আছোঁ, চাই থাকক ভিডিঅ'টো, সঁচাকৈ এক্সাইটিং হ'ব। উত্তৰ ফালৰ কোণা বাউণ্ডাৰী ৱাল আপোনালোক অলৰেডি দেখাইছোঁ, নতুন ৰুম বনাইছে আৰু এ চি ৰুমটো চাওক। আৰু এইফালে চবে ভাইসকলে খুব কষ্ট কৰি কাম কৰি আছে চাওক, আবেলি হৈ গ'ল কিন্তু চবে কাম কৰি আছে। এইবোৰ ধুনীয়া টেংকি বনাই দিছে, নতুন টেংকি। আৰু আগত চাওক জিৰণি চৰা। বন্ধু সুধি গম পালোঁ যে আগত দুটা নতুন চিতা বনোৱা হৈছে। আপোনালোক মই আগত গৈ দেখাই আছোঁ, মানে পূবফালে গৈ দেখাই আছোঁ, আপোনালোকে চাই থাকিব হা। ৰ'ব গৈ আছোঁ। মই পশ্চিমফালৰ পৰা আগুৱাই আহি চাওক পূবফালৰ বাউণ্ডাৰীটো পাই গ'লোঁ, একেবাৰে নতুন বাউণ্ডাৰী বনাই দিছে। আৰু এতিয়া মই আপোনালোক নতুন চিতা এইখন দেখাম। আৰু এইটো হৈছে মহা, আৰু মহাই কৈছে যে বহুত দিগদাৰ হয় বেছিকৈ ডেড বডি আহিলে, তো নতুন চিতা সঁচাকৈ বহুত দৰকাৰ আছিল নৱগ্ৰহ শ্মশানত। চাওক নতুন একেবাৰে, এইখন এখন আৰু এইখন এখন হ'ব চাওক। এতিয়া বহুতখিনি ভাল হ'ব, আমাৰ সকলোৰে কাৰণে এটা ভাল খবৰ। চাই থাকক ভিডিঅ'টো। নৱগ্ৰহ শ্মশানৰ পূবফালে আছে শিশু সমাধিস্থল চাওক আপোনালোকে, আৰু এইখিনি ঠাইও খুব ধুনীয়াকৈ বনাই দিয়া হ'ব, কাম চলি আছে, দেখা পাইছে ন আপোনালোকে। আৰু চাওক নতুন বাউণ্ডাৰী ৱাল, চাৰিওফালে হৈ গৈছে কাম, নতুন চিতা। আজিৰ এই ভিডিঅ'টো আপোনালোকৰ সঁচাকৈ ভাল লাগিছেনে? যদি সঁচাকৈ ভাল লাগিছে তেতিয়া লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, আৰু আপোনালোকৰ আশীৰ্বাদ আছে মোৰ চেনেলত এটা ছাবস্ক্ৰাইবটো কৰিয়ে দিব, কাৰণ আপোনালোকৰ আশীৰ্বাদ নহ'লে মোৰ চেনেলটো কেতিয়াও গ্ৰ' কৰিব নোৱাৰে। তো আজিলৈ এৰিছোঁ দিয়ক, বাই বাই।